নমস্কার প্ৰশিক্ষাৰ্থীসকল, আজি আমি আলোচনা কৰিম এই একেটা পাঠৰে তৃতীয় অংশ। আৰু এই অংশত আমি আলোচনা কৰিম এক নিৰ্দিষ্ট বিষয়ৰ ক্ষেত্ৰত আগতীয়া বাল্যকালৰ শিক্ষাত এটা দিনৰ বাবে কেনেকুৱাকৈনো কাৰ্য সম্পাদন কৰিব লাগে, অৰ্থাৎ কেনেকুৱা কাৰ্য সম্পাদনৰ পদ্ধতি প্ৰয়োগ কৰি আমি এক নিৰ্দিষ্ট বিষয় এটা দিনৰ বাবে প্ৰয়োগ কৰিব পাৰোঁ। আমি সকলোৱে শিশুসকলক শিক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত পাঠ্যক্ৰমৰ বিষয়বোৰ খেল ভিত্তিক কৰি গ্ৰহণ কৰি তুলিব লাগে। খেলাৰ যোগেদি তথা প্ৰাপ্তবয়স্কসকলৰ সহায়ৰ যোগেদি সিহঁতে জ্ঞান লাভ কৰিব লাগে। আগতীয়া বাল্যকালৰ শিক্ষাৰ কাৰ্যসূচী সম্পাদনৰ বাবে বিভিন্ন ধৰণৰ পদ্ধতি আমি ব্যৱহাৰ কৰোঁ। তেনেকুৱাবোৰ পদ্ধতি হ'ল মণ্টেশ্বৰী পদ্ধতি, ৰেজিঅ', এমিলিয়া, প্ৰগতিশীল পদ্ধতি, বিষয়মূলক পদ্ধতি, কিণ্ডাৰগাৰ্টেন পদ্ধতি ইত্যাদি। এতিয়া আমি এটা দিনৰ বাবে নিৰ্দিষ্ট এটা বিষয় উদাহৰণ হিচাপে কেনেকুৱাকৈ বিভিন্ন কাৰ্য সম্পাদন কৰিব লাগে সেয়া আলোচনা কৰিম। উদাহৰণ হিচাপে আমি আজি নিৰ্বাচন কৰা বিষয়টো হৈছে পানী। পানী বিষয়টোৰ যোগেদি শিশুসকলে জানিব পাৰে যে পানী অতি গুৰুত্বপূৰ্ণ আৰু জীৱন নিৰ্বাহৰ বাবে অপৰিহাৰ্য। ইয়াৰ উপৰিও পানী হ'ল এনে এক সম্পদ যাৰ লগত শিশুসকল সৰুৰ পৰাই পৰিচিত। আৰম্ভণিতে সমাৱেশৰ সময়ত শিক্ষকে সাঁতুৰিব জনা এজন শিশুৰ গল্প শিশুসকলক ক'ব পাৰে। পৰৱৰ্তী পৰ্যায়ত এই গল্পৰ আঁত ধৰি পানীৰ দ্বাৰা মানুহে আৰু কি কি কাম কৰিব পাৰে সেয়া ক'ব লাগে। এই নিৰ্দিষ্ট বিষয়টোৰ বিভিন্ন উদ্দেশ্য থাকিব পাৰে। শিশুসকলক শিকাৰ বাবে সুযোগ প্ৰদান কৰা পানী সম্বন্ধীয় বিভিন্ন বিষয়বোৰ হ'ল মানুহে বিভিন্ন উদ্দেশ্যৰে পানী ব্যৱহাৰ কৰে, চাফা কৰা, সেৱন কৰা, গছ গছনি বৃদ্ধিত সহায় কৰাৰ বাবে পানী উপকাৰী, এই বিষয়ে শিশুসকলক জনোৱা। পানী আমি কোন কোন উৎসৰ পৰা লাভ কৰোঁ সেই বিষয়ে শিশুসকলক জনোৱাটো এই পাঠটোৰ আন এক উদ্দেশ্য। আমি পানীৰ বিভিন্ন প্ৰকাৰ দেখিবলৈ পাওঁ, গতিকে কি কি প্ৰকাৰৰ পানী আছে সেয়া আমি ইয়াতে আলোচনা কৰিম। পানী যে অমূল্য আৰু আমি যে ইয়াক অপচয় কৰিব নালাগে সেই কথাও আমি শিশুসকলক এই পাঠটোৰ যোগেৰে জনাম। পানীৰ লগত যে আমি আনন্দ কৰিব পাৰোঁ, পানী যে দৈনন্দিন জীৱনৰ বাবে অপৰিহাৰ্য সেয়াও শিশুসকলক জনোৱাৰ প্ৰয়াস কৰা হ'ব এই পাঠটোৰ যোগেদি। পানী ৰংবিহীন, সোৱাদবিহীন আৰু গন্ধবিহীন এবিধ সম্পদ, সেই কথা আমি শিশুসকলক জনাম এই পাঠটোৰ যোগেদি। আৰু পানী যে সযতনে ব্যৱহাৰ কৰিব লাগে তাৰ জ্ঞানো প্ৰদান কৰিম। পানীৰ লগত সম্বন্ধিত এদিনৰ বিভিন্ন কৰ্মবোৰ হ'ল, প্ৰথমটো হৈছে ভাষা আৰু সাহিত্যৰ অভিজ্ঞতা। এই কাৰ্য সম্পাদন কৰিব লাগিব সমাৱেশ বা প্ৰাৰ্থনাৰ সময়ত। হাতৰ আঙুলিবোৰ প্ৰয়োগ কৰি পানী সম্বন্ধীয় বিভিন্ন কাৰ্য সম্পাদন কৰিবলৈ দিব লাগে। উদাহৰণস্বৰূপে পানীৰ টোপাল পৰি থকাৰ দৰে হাতেৰে আকাৰ ইংগিত কৰিবলৈ দিব লাগে। হাতেৰে বিভিন্ন ধৰণৰ আকৃতি লৈ পেলাই বৰষুণ অহা, গা ধোৱা, পানীৰে খেলা, এই এক্টিভিটিবিলাক বা কৰ্মবিলাক সম্পাদন কৰিবলৈ দিব লাগে। দ্বিতীয় কাৰ্যটো হ'ল ভ্ৰমণ। পানীৰ ব্যৱহাৰৰ জ্ঞান প্ৰদান কৰাৰ বাবে শিশুসকলক আমি অগ্নি নিৰ্বাপক বাহিনীৰ কাৰ্যালয়, বাগিচা বা পাৰ্ক, গাড়ী পৰিষ্কাৰ কৰা ষ্টেচন, চুইমিং পুল, নদী আদিৰ ওচৰলৈ লৈ যাব লাগে আৰু পানী সম্বন্ধে বিভিন্ন কথা ক'ব লাগে। তাৰ পিছৰ যিটো কাৰ্য, সেই কাৰ্যটো হৈছে সামাজিক আৰু আৱেগিক বিকাশ। পানী সম্বন্ধীয় বিষয়ৰ ক্ষেত্ৰত শিশুসকলৰ সামাজিক আৰু আৱেগিক বিকাশৰ বাবে গ্ৰহণ কৰা কাৰ্যবোৰ হ'ল যিকোনো খাদ্য সেৱন কৰাৰ আগত আৰু পিছত হাত ধোৱাৰ বাবে শিশুসকলক উৎসাহিত কৰিব লাগে। পানীৰ ব্যৱহাৰ সযতনে কৰা আৰু ব্যৱহাৰৰ পিছত পানীৰ টেপ বন্ধ কৰি ৰখাৰ বিষয়ে শিশুসকলক জ্ঞাত কৰিব লাগে। শিশুসকলক সৰু সৰু দলত ভাগ কৰি বিদ্যালয়ৰ বাগিচালৈ নিব লাগে আৰু গছপুলিবোৰত পানী দিবলৈ শিকাব লাগে আৰু গছপুলিবোৰ ৰক্ষণাবেক্ষণ কৰাৰ কাৰণেও দায়িত্ব প্ৰদান কৰিব লাগে। ডাঙৰ শিশুসকলক জড়িত কৰি পানী বচাও জাতীয় পোষ্টাৰ প্ৰস্তুত কৰিব লাগে। পৰৱৰ্তী কাৰ্যটো হৈছে নাটকীয় খেলা বা ড্ৰামেটিক প্লে বুলি কওঁ আমি এইটো। আৰু এয়া সৰু দলৰ ক্ষেত্ৰত আমি প্ৰয়োগ কৰিব পাৰোঁ। শিশুসকলক আমি সৰু সৰু দলত ভাগ কৰি আমি এই কাৰ্যবোৰ কৰিব পাৰোঁ। পানীৰ ব্যৱহাৰ শিকাবৰ বাবে শিশুসকলক বিভিন্ন নাটকীয় খেলৰ লগত জড়িত কৰিব লাগে, যেনে
এগৰাকী শিশুৱে পানী খোৱাৰ অভিনয় কৰিব বা গা ধোৱাৰ অভিনয় কৰিব আৰু বাকীসকলে কি অভিনয় কৰিছে সেয়া ক'ব লাগিব। শিশুসকলক সৰু ছাতি, ৰেইনকোট আদি প্ৰদান কৰি খেলিবলৈ দিব লাগে। শিশুসকলক পুতলাৰ কাপোৰ পানীত তিয়াই ৰ'দ পৰা ঠাইত আৰু ছাঁ হৈ থকা ঠাইত শুকাবলৈ দিব লাগে আৰু কোনবোৰ কাপোৰ সোনকালে শুকাই পৰীক্ষা কৰিবলৈ দিব লাগে। ইয়াৰ উপৰিও শ্ৰেণীকোঠাৰ ভিতৰতো সৰু সুৰা পানী সম্বন্ধীয় বিভিন্ন কাৰ্য শিক্ষকসকলে শিশুসকলৰ বাবে সম্পাদন কৰিব লাগে। এই পাঠটোৰ লগত জড়িত বিভিন্ন অভিজ্ঞতাবোৰ হ'ল বা অভিজ্ঞতা কেন্দ্ৰিক কাৰ্যবোৰ হ'ল পানী, পানী ৰং বা ৱাটাৰ কালাৰৰ ছবি অঁকা, মৃৎশিল্প বা মাটিৰে কিবা এটা তৈয়াৰ কৰা, আৰু মাটিৰে কিবা এটা তৈয়াৰ কৰাত সদায় মাটিৰ লগত পানীৰ ব্যৱহাৰ কৰা হয়। কাগজৰে নাও বনোৱা, সেই নাওখন পানীত চলোৱা, ৰঙৰ টোপ পেলাই ছবি অঁকা, ছাবিৰ ছবিত ৰং কৰা ইত্যাদি। আন এক কাৰ্য হ'ল জ্ঞানমূলক অভিজ্ঞতা, ইও সৰু দলৰ ক্ষেত্ৰতহে প্ৰযোজ্য। সংবেদনশীল অভিজ্ঞতা প্ৰদানৰ বাবে পানীৰ বাল্টিত ডিটাৰজেন্ট পাউডাৰ মিহলাই ফেন উলিয়াব দিব লাগে। পানীৰে ধুব পৰা পুতলাবোৰ পৃথক কৰিবলৈ শিকাব লাগে। পানীৰ লগত খেলিবৰ বাবে পাকঘৰৰ সামগ্ৰী বা প্লাষ্টিকৰ পুতলা আদি শিশুক প্ৰদান কৰিব লাগে। খোৱা পানীত পৃথক পৃথককৈ চেনি, নিমখ, নেমু টেঁৱা আদি মিহলাই শিশুসকলক সেৱন কৰিবলৈ দি বিভিন্ন সোৱাদৰ জ্ঞান দিব লাগে। পানীৰে পুতলাৰ কাপোৰবোৰ পৰিষ্কাৰ কৰিবলৈ দিব লাগে। শিশুসকলক গুড়ি পানীয় প্ৰদান কৰি পানীৰ লগত মিহলাই সৰু সৰু গ্লাছত দি সেৱন কৰিবলৈ দিব লাগে। শ্ৰেণীকোঠাত বৰফৰ টুকুৰাক শিক্ষকে আনি শিশুসকলক পৰ্যবেক্ষণ কৰিবলৈ দিব লাগে। বৰফৰ টুকুৰা কেনেকৈ গঢ় লৈ শিশুসকলে সেই বিষয়ে শিক্ষকৰ পৰা জানিব পাৰিব। দুই বা তিনিটা স্বচ্ছ কাঁচৰ গিলাচত পানী ভৰাই শিশুসকলক পৰ্যবেক্ষণ কৰিবলৈ দিব লাগে। তাৰ পিছত ৰঙা, হালধীয়া, সেউজীয়া, নীলা আদি বিভিন্ন ৰং মিহলাই আকৌ পৰ্যবেক্ষণ কৰিবলৈ দিব লাগে। ইয়াৰ যোগেদি শিশুসকলে বিভিন্ন ৰঙৰ জ্ঞান লাভ কৰিব পাৰে। এটা মগেৰে বাল্টি এটাত শিশুক পানী ভৰাবলৈ দিব লাগে। কিমানবাৰ মগেৰে পানী ভৰালে বাল্টিটো ভৰ্তি হ'ব সেয়া হিচাপ কৰিবলৈ দিব লাগে। সংবেদনশীল অভিজ্ঞতাৰ বাবে শিশুসকলক বিভিন্ন ধৰণৰ স্পঞ্জ প্ৰদান কৰিব লাগে। সেইবোৰ পানীত ডুবাই ওজন তুলনা কৰিবলৈ দিব লাগে। স্পঞ্জ, কাপোৰৰ ডাঙৰ টুকুৰা, শুকান বালি ভৰ্তি এটা বাল্টি, এটা খালী সৰু বাল্টি সংগ্ৰহ কৰি পানী মিহলোৱাৰ আগৰ আৰু পিছৰ অৱস্থা সম্বন্ধে শিশুসকলক জনাই ওজনৰ জ্ঞান দিবৰ প্ৰয়াস কৰিব লাগে। ইয়াৰ উপৰিও পাত, কাগজৰ ক্লিপ, মুদ্ৰা, স্পঞ্জ, মাৰ্বলৰ টুকুৰা, কাঠৰ টুকুৰা আদি বিভিন্ন বস্তু সংগ্ৰহ কৰি শিশুসকলক সেইবোৰ পানীত পেলাই দিবলৈ দিব লাগে। তাৰ পাছত কি কি বস্তু পানীত উপঙি থাকিব আৰু কি কি বস্তু পানীত ডুব যাব সেয়া পৰীক্ষা কৰিবলৈ দিব লাগে। বৰফৰ প্লেটত পানী ভৰাই ফ্ৰিজত ৰাখিব লাগে। 20 মিনিটৰ পিছত সেই পানীয়ে কি ৰূপ লয় শিশুক চাব দিব লাগে। পানীয়ে কেনেকৈ ৰূপ সলায় সেই বিষয়ে শিক্ষকে শিশুক জনাব লাগে। এটা খালী বাল্টি আৰু আন এটা পানী ভৰ্তি বাল্টিৰ দ্বাৰা শিশুসকলক শিক্ষকে ওজনৰ তুলনাৰ জ্ঞান প্ৰদান কৰিব লাগে। ইয়াৰ উপৰি আন এটা কাৰ্য হ'ল সংগীত আৰু গতি, আৰু এইটো সামগ্ৰিক দলৰ বাবে প্ৰযোজ্য কাৰ্য। পানী সম্বন্ধীয় বিভিন্ন স্থানীয় ভাষাৰ গান শিক্ষকসকলে শিশুসকলৰ লগত একেলগে পৰিৱেশন কৰিব লাগে। আন এক কাৰ্য হ'ল ঘটনা কোৱা সময়। পানী বিষয়ক ঘটনা শিশুসকলক ক'ব লাগে। এই ক্ষেত্ৰত শিক্ষকসকলে ডাঙৰ শিশুসকলক এটা দলত ভাগ কৰি পানী বিষয়ক ঘটনা নিজাকৈ ক'বলৈ দিব লাগে। শেষত শিশুসকলক শিক্ষকে সুধিব লাগে যে তোমালোকে পানীত খেলি ভাল পালানে, তোমালোকে ঘৰত পানী কেনেকৈ ব্যৱহাৰ কৰা, পানী আমি ক'ৰ পৰা পাওঁ, পানী অপচয় কৰিলে কি হ'ব, পানী নাথাকিলে কি হ'ব। এইদৰে শিক্ষকসকলে আন আন বিষয়ৰ দ্বাৰাও এদিনৰ পাঠ্যক্ৰমিক কাৰ্য সম্পাদন কৰিব পাৰে। গতিকে এই পাঠটো ছাত্ৰ ছাত্ৰীসকলৰ এটা দিনৰ বিষয়ৰ ক্ষেত্ৰত শিক্ষকে উদাহৰণ হিচাপে
গ্রহণ করব পারে। ধন্যবাদ।